শোণিতপুৰ জিলা আবকাৰী বিভাগৰ তৰফৰ পৰা সুৰাৰ বিৰুদ্ধে চলালে বৃহৎ অভিযান। তেজপুৰৰ দাঁতি কাষৰীয়া বৰচন মাজগাঁও চুবুৰী নাহৰণি গাঁও গেনবিল বাঁহবাৰী গাঁও পঞ্চায়তৰ কেন্দুগুৰি অঞ্চলত অভিযান চলাই 11টা গোচৰ ৰুজু কৰাৰ লগতে দেশীয় সুৰা জব্দ কৰাৰ লগতে 10জন লোকক আটক কৰে। লকডাউনৰ সময়ছোৱাত শোণিতপুৰ আবকাৰী বিভাগৰ পৰিদৰ্শক প্ৰেম কুমাৰ সিঙৰ নেতৃত্বত অবৈধ সুৰাৰ বিৰুদ্ধে কালি তেজপুৰৰ দাঁতি কাষৰীয়া অঞ্চলত অভিযান চলাই 1600 কেজি গেলা 3300 লিটাৰ দেশী সুৰা আৰু বহু পৰিমাণৰ অবৈধ সুৰা বনোৱাৰ সামগ্ৰী জব্দ কৰাৰ লগতে 10জন সুৰা বেপাৰীক আটক কৰে। শোণিতপুৰ এক্সাইজৰ এটা ডাঙৰ টীমে শোণিতপুৰ আৰক্ষীৰ সহযোগত আমি বিভিন্ন অঞ্চলত শোণিতপুৰ ডিষ্ট্ৰিক্টৰ বিভিন্ন অঞ্চলত আমি অভিযান চলাওঁ আৰু বৃহৎ পৰিমাণৰ আমি গেলা পাঁচ তাৰ লগতে আমি চোলাই আৰু লাওপানী আমি ডেষ্ট্ৰয় কৰোঁ আৰু এই অভিযানত আমি বৃহৎ পৰিমাণৰ প্ৰায় 60টামান আমি চোলাই বনোৱা সা সামগ্ৰী আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। হ'ব নেকি না জামুগুৰি হাতৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট অসম টুডে। ডিব্ৰুগড় জিলাৰ ৰাজগড়স্থিত এক নিৰ্ভৰযোগ্য আৰু বিশ্বাসযোগ্য প্ৰতিষ্ঠান হৈছে MK ময়ূৰশীল। ইয়াত সকলো ধৰণৰ উন্নত মানদণ্ডৰ ষ্টীল আৰু কাঠৰ ফাৰ্নিচাৰ উচিত মূল্যত পোৱা যায়। আপোনাৰ প্ৰয়োজনীয় আচবাবৰ বাবে আজি অৱলম্বন কৰি যোগাযোগ কৰিব পাৰে 9678453078 নম্বৰত। আপোনালোকৰ সুবিধা অনুযায়ী ভাল ভাল কোৱালিটিৰ গোদৰেজ শ্ব'কেছ ডানলপ ইত্যাদি সামগ্ৰী পোৱা যায়। গতিকে আহক এবাৰ আপুনি MK ময়ূৰশীলত মাৰ্কেটিং কৰি চাওক।